মুখিয়া রে এই আজি পুয়া ভাগতে চক্রাকুম গাঁৱৰ পথাৰত ইগল সৰে এজনী পাইছিলে ইয়াৰে স্থানীয় লোক দুজনে তাৰ পিছত তেখেতসকলে সৰেজনী উদ্ধাৰ কৰি পেলাই আমাৰ সিজন গামৰ খণ্ড পশু চিকিৎসালয়ত লৈ আহিছিলে তাৰ পিছত সৰেজনী যেতিয়া চোৱা হ'ল তেতিয়া অসুস্থ আছিলে মানে উঠিব পৰা নাছিলে আৰু মুখৰ পৰা এনেকৈ চেলাইভেশ্যন টাইপ হৈ আছিলে অলপ আৰু যেতিয়া টেম্পাৰেচাৰটো চোৱা হৈছিলে টেম্পাৰেচাৰটো বহুত কম আছিলে 101 ডিগ্ৰী আছিলে তাৰপিছত আমাৰ হস্পিটেলৰ পৰা যিখিনি প্ৰাথমিক চিকিৎসা প্ৰদান কৰিব পাৰি সেইখিনি মই কৰি দিলোঁ আৰু এতিয়া অলপ সুস্থ হৈছে আগতকৈ আৰু তাৰপিছত আমি বন বিভাগত কণ্টেক্ট কৰিলোঁ যিহেতু এইটো দুষ্প্ৰাপ্য প্ৰজাতিৰ হয় তাৰপিছত তেখেতসকলে অলপ আগতে আহিলে আৰু চৰাইজনী ইয়াৰ পৰা লৈ গ'ল তাৰপিছত তেখেতসকলে এতিয়া তাত যিখিনি ট্ৰিটমেণ্ট কৰিব পাৰে সেইখিনি কৰিব তাৰপিছত তেখেতসকলে চৰাইজনী ৰিলিজ কৰি দিব